নমস্কাৰ, নৱগ চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছো। আপোনালোকে চাই আছে অসমীয়া দৈনিক ৰাশিফল। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক জনাওঁ যে প্ৰতিদিনৰ ৰাশিফলসমূহ সহজতে উপভোগ কৰিবলৈ আমাৰ নৱগ্ৰহ চেণ্টাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু নটিফিকেশ্যন বেলটো টিপি অল বুটামটো ছিলেক্ট কৰি ৰাখক আৰু ভিডিঅ'টো লাইক কৰি পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈ উন্নত পৰ্যায়ত দিবলৈ আমাক উৎসাহিত কৰক। আজি ইংৰাজী 2020 চনৰ এপ্ৰিলৰ 9 তাৰিখ আৰু অসমীয়া 1941 শতাব্দৰ 4 মাহৰ 26 তাৰিখ, বৃহস্পতিবাৰ, কৃষ্ণা প্ৰতিপদ তিথি আৰু ছাতি নক্ষত্ৰ। জন্মত আজি তুলা ৰাশি, বৈশ্যবৰ্ণ আৰু দেৱগণ হ'ব আৰু আজি যোগিনী উত্তৰ দিশত থাকিব। গতিকে উত্তৰলৈ সন্মুখ হৈ যিকোনো যাত্ৰাত অশুভ। খাদ্যত আজি ভেকুৰী তিতা নিষিদ্ধ। আজি যিকোনো শুভকৰ্মৰ বাবেও দিনটো ভাল নহয়, তথাপিতো কিবা কৰোঁ বুলি যদি ভাবে তেতিয়া পুৱা 10 বজাৰ পৰা দুপৰীয়া 12:30 বজালৈ ভাল সময় পাব। আৰু এতিয়া আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। স্বাস্থ্যত কমোন্নতি থাকিব। কৰ্মক্ষেত্ৰত আপোনাৰ উৎসাহ আৰু আগ্ৰহো বৃদ্ধি পাব। কৰ্মৰ পৰিৱেশ ভাল যদিও বিভিন্ন দিশত আপোনাৰ অসন্তোষো সামান্য বাঢ়িব পাৰে, কিন্তু কৰ্মক্ষেত্ৰত আপোনাৰ যোগ্যতা আৰু প্ৰতিভাও প্ৰকাশ পাব, যাৰ বাবে উচ্চ পৰ্যায়ৰ ব্যক্তিৰ পৰা সন্মান লাভ হোৱাৰ লগতে বিভিন্ন জ্যেষ্ঠ ব্যক্তিৰ পৰাও প্ৰশংসিত হ'ব। কিন্তু কোনো অসৎ ব্যক্তিয়ে অবাবত সমালোচনা কৰি যাতে আপোনাক অসুবিধাত পেলাব নোৱাৰে তালৈ লক্ষ্য ৰাখক। ছাত্ৰ ছাত্ৰীসকলে ক্ৰমোন্নতিৰ আশা কৰিব পাৰে, আশা কৰা সংবাদ লাভ কৰি সুখী হ'ব। প্ৰতিযোগিতামূলক শুভ সংবাদ লাভৰ বাবে সামান্য অপেক্ষাৰ প্ৰয়োজন আছে। নৃত্য সংগীত আদিৰ কোনো বিশেষ সংবাদ শ্ৰেষ্ঠ বন্ধুৰ পৰা লাভ কৰিও আনন্দিত হ'ব পাৰিব, দিনটো উন্নত থাকিব। প্ৰেমৰ ক্ষেত্ৰত আজি আপোনাৰ পুৰণা সকলো সমস্যাৰ সমাধান হোৱাৰ যোগ আছে। প্ৰিয়জনৰ সংগ প্ৰাপ্তিত আনন্দ লাভ কৰিব পাৰিব, কিন্তু অবাবত আপোনাৰ মান অভিমান, বাদ বিবাদ আদিয়ে পৰিৱেশ যাতে অৱনমিত নকৰে তালৈও মনোযোগৰ আৱশ্যক আছে। পৰিৱেশত সন্তুষ্টি আপোনাৰ ব্যৱহাৰৰ ওপৰতে নিৰ্ভৰ কৰিব। নতুন প্ৰণয়তো আশা কৰা মতে পৰিৱেশ আপোনাৰ পক্ষত থাকিব। গৃহত আজি কোনো আত্মীয়ৰ আগমনত আনন্দ বৃদ্ধি হোৱাৰ যোগ দেখা যায়। বাহন আদিৰ পুৰণা সমস্যাও সমাধান কৰিব পাৰিব। কোনো শুভকৰ্ম আয়োজনৰ পৰিকল্পনাও গ্ৰহণ কৰিব পাৰে। বিশেষ উদ্দেশ্য সম্পাদনৰ বাবে কাৰোবাক প্ৰতিশ্ৰুতিও দিব লগা হ'ব পাৰে, কিন্তু আপোনাৰ আগ্ৰহ আৰু উদ্যমত বিভিন্ন ব্যক্তিৰ সহযোগত সুখী হ'ব পাৰিব। দূৰৰ কোনো আপোন মানুহৰ শুভ সংবাদ লাভেও আপোনাক আনন্দ দিব। আপোনাৰ আজিৰ শুভ ৰং সেউজীয়া আৰু শুভ সংখ্যা 2 আৰু গেৰুৱা ৰং আৰু 3 সংখ্যা অশুভ। বৃষ ৰাশি। স্বাস্থ্য উন্নত, ক্ৰমোন্নতি অব্যাহত থাকিব। কৰ্মক্ষেত্ৰতো আপোনাৰ একাধিক কৰ্মৰ দায়িত্ব আৰু ক্ষমতা বৃদ্ধি হ'ব। পৰিৱেশত অধিক শাৰীৰিক আৰু মানসিক পৰিশ্ৰম কৰিব লগাও হ'ব পাৰে, কিন্তু বাঞ্ছিত সফলতাত আনন্দ থাকিব। আপোনাৰ বুৎপত্তি আৰু কৰ্মোদ্যমত উচ্চ বিষয়ৰ পৰা প্ৰশংসিত হ'ব। হাতলৈ অৰ্থ নাহিলেও আৰ্থিক উন্নতিৰ সংবাদ লাভ কৰিব পাৰিব। ছাত্ৰ ছাত্ৰীসকলে আশা কৰা কোনো সংবাদ লাভ কৰি সুখী হ'ব পাৰিব, কিন্তু শিক্ষাৰ পৰিৱেশ বিশেষ উন্নত দেখা নাযায়। প্ৰতিযোগিতামূলক পৰীক্ষা আদিৰ কোনো সংবাদত আশা লাভ কৰিব পাৰিব। সাহিত্য সংস্কৃতি আদিৰ নতুন সংযোগেও আপোনাক আশা দিব, কিন্তু স্বাস্থ্যৰ প্ৰতি মনোযোগৰ আৱশ্যক আছে। প্ৰেমৰ ক্ষেত্ৰত পৰিৱেশ গতানুগতিক। আশা কৰা মতে প্ৰিয়জনৰ পৰা শুভ সংবাদ লাভ কৰিব। সংযোগ লাভত আপোনাৰ উৎসাহ বৃদ্ধি পোৱাৰ লগতে উদ্বিগ্নতাও বৃদ্ধিৰ যোগ দেখা যায়। বাঞ্ছিত দিনটোৰ বাবে সামান্য অপেক্ষাৰো প্ৰয়োজন আছে। নতুন সংযোগত বৃষ ৰাশিৰ জাতকৰ শুভ ফল অধিক দেখা যায়। পাৰিবাৰিকত আজি আপোনাৰ ধৰ্মীয় কৰ্ম তথা আধ্যাত্মিক ক্ষেত্ৰৰ প্ৰতি আগ্ৰহ বঢ়া দেখা যায়। বাঞ্ছিত কোনো দ্ৰব্য ক্ৰয়ৰ ক্ষেত্ৰত যাতে অধিক ধন ব্যয় নহয় তালৈ মনোযোগ দিয়ক, যদিও আৰ্থিক অসুবিধা নাথাকিব। কোনো ব্যক্তিৰ পৰা লাভ কৰা বিশ্বাসে আপোনাৰ বাঞ্ছা সিদ্ধিত আশা দিব। পুত্ৰ কন্যাৰ পৰা আনন্দ লাভ কৰিব পাৰিব। দাম্পত্য সুখ অব্যাহত থাকিব।
আপোনাৰ আজিৰ শুভ ৰং গেৰুৱা আৰু শুভ সংখ্যা 2, আৰু ক'লা ৰং আৰু 9 সংখ্যা অশুভ থাকিব। মিথুন ৰাশি। স্বাস্থ্য সামান্য নিম্নমানৰ। কৰোণা ৰোগৰ অশান্তিৰ লগতে যিকোনো ধৰণৰ আঘাতপ্ৰাপ্তিৰ পৰাও সতৰ্কতা গ্ৰহণ কৰক। অবাবত যাতে চিকিৎসা বিভ্ৰাত নহয় তালৈও মনোযোগৰ আৱশ্যক। কৰ্মসংক্ৰান্ত কাৰণত আপোনাৰ ভ্ৰমণো কৰিব লগা হ'ব পাৰে, কিন্তু ভ্ৰমণত অধিক শাৰীৰিক কষ্ট নহবলৈও যত্ন কৰা আৱশ্যক। যিকোনো পৰিৱেশতে আপোনাৰ মনোবল অটুট থাকিব আৰু যিকোনো পৰিস্থিতি আপুনি অতিক্ৰম কৰিব পাৰিব। ছাত্ৰ ছাত্ৰীৰ পৰিৱেশত কিছু কৰ্মোন্নতি দেখা পোৱা যায়। শিক্ষা গ্ৰহণৰ প্ৰতি আগ্ৰহ থাকিব, কিন্তু শিক্ষা লাভত বিভিন্ন বাধা দেখা পোৱা যায়। কোনো বিশেষ সংবাদত উন্নতিৰ আশা লাভ কৰিব। প্ৰতিযোগিতামূলক পৰীক্ষা আদিৰো শুভ সংবাদ লাভৰ যোগ আছে। চিত্ৰশিল্পী, বাদ্য আৰু সংগীত শিল্পীসকলে বিভিন্ন শুভ সংযোগ লাভ কৰিব, কিন্তু পৰিৱেশৰ অনিশ্চয়তাই আপোনাৰ সিদ্ধান্ত গ্ৰহণত বাধা হৈ থিয় দিব পাৰে। স্বাস্থ্যৰ প্ৰতি মনোযোগৰ আৱশ্যক আছে। প্ৰেমৰ পৰিৱেশ ভালেই, গতানুগতিক থাকিব, কিন্তু যিকোনো পৰিৱেশত প্ৰিয়জনৰ সংগপ্ৰাপ্তিৰ বাবে কোনো দুঃসাহস কৰিব গ'লে যাতে ৰাজদ্ৰোহৰ কবলত নপৰে তালৈ অধিক মনোযোগ দিয়া আৱশ্যক। বাঞ্ছিত দিনটোৰ বাবে সামান্য অপেক্ষা কৰক। গৃহত আজি বিভিন্ন আধ্যাত্মিক চিন্তাই আপোনাক ব্যস্ত ৰখা দেখা যায়। কোনো শুভকৰ্ম আয়োজনৰ আঁচনি গ্ৰহণ কৰিব পাৰিব। বাঞ্ছিত কোনো দ্ৰব্য ক্ৰয়ত যাতে অধিক অৰ্থ ব্যয় নহয় তালৈও লক্ষ্য ৰখা আৱশ্যক। হলেও বিভিন্ন দিশত আপোনাৰ ব্যয় অব্যাহত থাকিব। বিভিন্ন পৰিৱেশত পুত্ৰকন্যাৰ সহযোগত সুখী হ'ব। দাম্পত্য সুখো অব্যাহত থাকিব, কিন্তু আজি আপুনি জুইৰ পৰা অধিক সাৱধানতা গ্ৰহণ কৰা আৱশ্যক। আপোনাৰ আজিৰ শুভ ৰং সেউজীয়া আৰু শুভ সংখ্যা 7, আৰু গেৰুৱা ৰং আৰু 3 সংখ্যা অশুভ থাকিব। কৰ্কট ৰাশি। দাঁত, উদৰ ৰোগ আদিৰ পৰা সতৰ্ক হোৱাৰ লগতে যিকোনো আঘাতৰ পৰাও সতৰ্কতা গ্ৰহণ কৰা আৱশ্যক। কিন্তু কৰ্মৰ পৰিৱেশত আপোনাৰ মনোবল বাঢ়িব। কৰ্মক্ষেত্ৰত আপোনাৰ কৰ্মোদ্যম আৰু যোগ্যতাত উচ্চ বিষয়াৰ পৰা সন্মান আৰু প্ৰশংসাও লাভ কৰিব। কৰ্মক্ষেত্ৰত আপোনাৰ উচ্চ স্থান আৰু ক্ষমতা বৃদ্ধিৰ যোগো আছে। স্বাস্থ্যৰ সামান্য অশান্তি অনুভৱ হলেও কৰ্মৰ পৰিৱেশ উন্নত থাকিব, আপোনাৰ পক্ষত থাকিব। ছাত্ৰ ছাত্ৰীৰ শিক্ষালাভৰ প্ৰতি আগ্ৰহ অব্যাহত থাকিব। বিদ্যা গ্ৰহণ, জ্ঞান বৃদ্ধি হ'ব। সংগীত আৰু সংস্কৃতিৰ কোনো সংবাদ লাভতো আনন্দ আৰু আশা বাঢ়িব, কিন্তু আপোনাৰ স্বাস্থ্য সামান্য নিম্নমানৰ। তাৰোপৰি পৰিৱেশিক অস্থিৰতাই আপোনাৰ আশাভংগ আৰু দুখো দিব পাৰে। প্ৰেমৰ পৰিৱেশ আশা কৰা মতেই উন্নত থাকিব। প্ৰিয়জনৰ সংগত সময় অতিবাহিত কৰাৰ যোগো আছে। সকলো শুভভাৱ অটুট থকাৰ পাছতো আপোনাৰ মনত অবাবত বিশ্বাসভংগৰ ভ্ৰান্ত আশংকা থাকিব পাৰে। বাঞ্ছিত দিনটোৰ বাবে অপেক্ষাৰ প্ৰয়োজন আছে। নতুন প্ৰণয়ত কৰ্কট ৰাশিৰ জাতকৰ শুভফল অধিক দেখা যায়। গৃহত আজি আপুনি পুৰণা যান বাহন আদিৰ সমস্যা সমাধান কৰিব পাৰিব। কোনো বিশেষ উদ্দেশ্য পূৰণৰ ক্ষেত্ৰত পাৰিবাৰিক বুজাবুজিৰে আৰম্ভ কৰিলে আপোনাৰ মানসিক শান্তি অক্ষত থাকিব, অৰ্থপ্ৰাপ্তিত সুখো থাকিব। বাঞ্ছিত কোনো বিশেষ সামগ্ৰী ক্ৰয় কৰি বাঞ্ছা পূৰণ কৰিব পাৰিব। আজি আপোনাৰ পুত্ৰকন্যাৰ পীড়াও বৃদ্ধি হ'ব পাৰে, কিন্তু দিনটো বেয়া নহয়। আপোনাৰ আজিৰ শুভ ৰং গেৰুৱা আৰু শুভ সংখ্যা 3, আৰু ক'লা ৰং আৰু 4 সংখ্যা অশুভ। সিংহ ৰাশি। স্বাস্থ্য ভাল, উন্নতি অব্যাহত থাকিব, কিন্তু কৰ্মক্ষেত্ৰত নানা বাধা আৰু অশান্তি অতিক্ৰম কৰিবলগীয়া হ'ব পাৰে। পৰিৱেশত আপোনাৰ মন্তব্য বা ব্যৱহাৰত যাতে আপোনাৰ শুভাকাংক্ষী বন্ধুৰ মনত আঘাত নহয় তালৈ লক্ষ্য ৰাখক। ইয়াৰ পৰা আপোনাৰ সৎবন্ধু হ্ৰাস হ'ব পাৰে। অবাবত কোনো অশুভ পৰিৱেশৰ মাজত নোসোমোৱাই উচিত। মান সন্মানৰ প্ৰতিও লক্ষ্য ৰাখক। ভ্ৰমণৰ আঁচনি গ্ৰহণ কৰিব পাৰে। প্ৰেমৰ পৰিৱেশ উন্নত, আনন্দ অব্যাহত থাকিব। প্ৰিয়জনৰ সংগত সময় অতিবাহিত কৰিব পাৰিব। বিশ্বাস, স্থান আৰু শ্ৰেষ্ঠ বন্ধু লাভত বাঞ্ছা পূৰণ হ'ব, কিন্তু যিকোনো কাৰণতে বাদ বিবাদ, মান অভিমান আদিৰ পৰা সতৰ্কতাৰে বিৰত থাকক। ইয়াৰ পৰা আপুনি মানসিকভাৱে আঘাতপ্ৰাপ্ত হ'ব পাৰে। আজি সিংহ ৰাশিৰ জাতকৰ শুভফল অধিক দেখা যায়।
গৃহত পাৰিবাৰিক পৰিৱেশ স্বাভাৱিক থাকিব। উন্নত বিভিন্ন দিশত অৰ্থ ব্যয় অধিক হলেও সুখ আনন্দ অব্যাহত থাকিব। অৰ্থ দ্ৰব্য আদি প্ৰাপ্তিত বাঞ্ছা পূৰণ হ'ব। আজি আপোনাৰ পুত্ৰ কন্যাৰ পীড়া আপোনাৰ ওপৰত বাঢ়িব পাৰে, যাৰ বাবে আপোনাৰ অৰ্থ চিন্তাও বাঢ়িব। দাম্পত্য পৰিৱেশ আনন্দৰ। আপোনাৰ আজিৰ শুভ ৰং বগা আৰু শুভ সংখ্যা 2 আৰু গেৰুৱা ৰং আৰু 3 সংখ্যা অশুভ। কন্যা ৰাশি। স্বাস্থ্যত অকস্মাত কোনো আঘাতৰ পৰা সাৱধানতা লোৱাৰ লগতে কৰ্মৰ পৰিৱেশতো অবাবত যাতে কোনো অসৎ ব্যক্তিয়ে আপোনাক মানসিক আঘাত দিব নোৱাৰে তাৰ প্ৰতিও লক্ষ্য ৰখা আৱশ্যক। আনহাতে কৰ্মক্ষেত্ৰত আজি আপোনাৰ একাধিক কৰ্মত পৰিশ্ৰম বাঢ়িব, কিন্তু আপোনাৰ কৰ্মোদ্যম আৰু যোগ্যতাৰ বাবে জ্যেষ্ঠ ব্যক্তিৰ পৰা প্ৰশংসা লাভ কৰিব পাৰিব। আৰ্থিক শুভ সংবাদো লাভ কৰিব। কৰ্মক্ষেত্ৰত অকস্মাত কোনো নতুন সংবাদে আপোনাৰ চিন্তা বৃদ্ধি কৰা দেখা যায়, হলেও পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণত থাকিব। প্ৰেমৰ পৰিৱেশ গতানুগতিক, বিশেষ পৰিৱৰ্তন আৰু উন্নত দেখা নাযায়। সংযোগবিহীনতা আৰু সাময়িক বিচ্ছেদৰ সামান্য দুখ থাকিব। বাঞ্ছিত দিনটোৰ বাবে বেছি অপেক্ষা কৰিব নালাগিব। দিনটো বেয়া নহয়, আপোনাৰ সকলো শুভভাৱ অটুট থাকিব। গৃহত আজি আপোনাৰ ধৰ্মীয় তথা আধ্যাত্মিক ক্ষেত্ৰৰ প্ৰতি আগ্ৰহ বাঢ়িব। গৃহত কোনো শুভকৰ্ম অনুষ্ঠিত কৰাৰ আঁচনিও প্ৰস্তুত কৰিব পাৰে। অৰ্থ সমস্যা থাকিলেও বিশেষ সামগ্ৰী ক্ৰয় কৰি বাঞ্ছা পূৰণো কৰিব পাৰিব। পুত্ৰকন্যাৰ পীড়া বৃদ্ধিটো অৰ্থ ক্ষয় হোৱাৰ যোগ আছে, কিন্তু গৃহ উন্নতি অব্যাহত থাকিব। দাম্পত্য সুখত সুখী হ'ব পাৰিব। আপোনাৰ আজিৰ শুভ ৰং গেৰুৱা ৰং আৰু শুভ সংখ্যা 3 আৰু গোলপীয়া ৰং আৰু 1 সংখ্যা অশুভ। তুলা ৰাশি। স্বাস্থ্যত পুৰণা ৰোগৰ সামান্য অশান্তিয়ে আপোনাক বিশেষ অসুবিধা নিদিয়ে, কিন্তু যিকোনো ধৰণৰ আঘাতত যাতে অৰ্থ ক্ষয় কৰিব লগা নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক। কিন্তু কৰ্মৰ পৰিৱেশ আনন্দৰ হ'ব। যিকোনো ক্ষেত্ৰতে সতীৰ্থৰ সহযোগিতাই আপোনাক উপকৃত কৰিব। সতীৰ্থৰ কৰ্মটো আপুনি সন্তুষ্ট নহলেও আপোনাৰ অসন্তুষ্টতা ব্যক্ত কৰি যাতে শ্ৰেষ্ঠ বন্ধু হ্ৰাসত অৰিহণা নযোগায় তালৈ লক্ষ্য ৰাখক। এটা মিশ্ৰিত ফললাভৰ দিন। প্ৰেমৰ পৰিৱেশ গতানুগতিক হ'ব। প্ৰিয়জনৰ পৰা শুভ সংবাদ লাভ হ'ব, কিন্তু সংগ লাভৰ বাবে আপোনাৰ উদ্বেগ বৃদ্ধি হ'ব পাৰে। আপোনাৰ সকলো শুভভাৱ অটুট থাকিব। বাঞ্ছা পূৰণৰ বাবে আৰু সামান্য অপেক্ষাৰ প্ৰয়োজন আছে। নতুন প্ৰণয়ত চঞ্চলতা বৃদ্ধি হোৱা দেখা যায়। তুলা ৰাশিৰ জাতকৰ শুভফল অধিক থাকিব। গৃহত কোনো বিশেষ দ্ৰব্য ক্ৰয়ত বন্ধুৰ পৰা সহযোগিতা লাভ কৰিব, কিন্তু অধিক ধন ব্যয় কৰিব লগা হ'ব পাৰে, হলেও বাঞ্ছা পূৰণ হ'ব। অকস্মাত লাভ কৰা কোনো সংবাদেহে আপোনাক দুখ আৰু চিন্তা বৃদ্ধি কৰিব পাৰে। ভোগ সুখ বিলাস আদিত অধিক ধন ক্ষয়ৰ পৰা সতৰ্কতা লওক। আজি আপোনাৰ পুত্ৰকন্যাৰ আপোনাৰ ওপৰত পীড়া বৃদ্ধি হ'ব পাৰে, যাৰ বাবে আপোনাৰ অৰ্থ চিন্তাও বঢ়া দেখা যায়। পাৰিবাৰিক সুখ অব্যাহত থাকিব, কিন্তু জুই আদিৰ পৰা আজি আপুনি অধিক সাৱধানতা গ্ৰহণ কৰা আৱশ্যক। আপোনাৰ আজিৰ শুভ ৰং ক্ৰীম ৰং আৰু শুভ সংখ্যা 2 আৰু গেৰুৱা ৰং আৰু 3 সংখ্যা অশুভ। বৃশ্চিক ৰাশি। স্বাস্থ্যত উন্নতি অব্যাহত থাকিব। কৰ্মক্ষেত্ৰত আপোনাৰ মনোবলো বৃদ্ধি পাব, কিন্তু কৰ্মক্ষেত্ৰত সফলতা লাভৰ বাবে বিভিন্ন জটিল পৰিৱেশ আৰু বাধা অতিক্ৰম কৰিব লগা হ'ব পাৰে, যাৰ বাবে আপোনাৰ শাৰীৰিক পৰিশ্ৰমৰ লগতে মানসিক পৰিশ্ৰমো বাঢ়িব। হলেও আপোনাৰ কৰ্মোদ্যম আৰু কৰ্ম সম্পাদনৰ ক্ষেত্ৰত থকা আপোনাৰ যোগ্যতাৰ বাবে জ্যেষ্ঠ ব্যক্তিৰ পৰা প্ৰীতি সন্মান লাভ কৰিব পাৰিব। পৰিৱেশত কোনো অসৎ ব্যক্তিয়ে আপোনাৰ অপবাদ প্ৰচাৰ কৰাৰ পৰা সাৱধানতা গ্ৰহণ কৰক। প্ৰেমৰ পৰিৱেশত আপোনাৰ আনন্দ থাকিব যদিও আত্মীয়ৰ বিৰোধিতাই আপোনাক সামান্য দুখ দিব পাৰে। আজি আপোনাৰ প্ৰিয়জনক কোনো কথাত আপুনি প্ৰতিশ্ৰুতিও দিব লগা হ'ব পাৰে। আপোনাৰ কোনো অসৎ বন্ধুৱে কৰিব পৰা যিকোনো অনিষ্টৰ পৰাও অতি সাৱধানতা গ্ৰহণ কৰা আৱশ্যক। বাঞ্ছা পূৰণত দিনটোৰ বাবে বেছি দিন ৰ'ব নালাগিব। গৃহত আজি আপোনাৰ বিভিন্ন কৰ্মত ব্যস্ততা বাঢ়িব, কিন্তু যিকোনো ক্ষেত্ৰতে পুত্ৰকন্যাৰ সহযোগিতাত সুখী হ'ব পাৰিব। আজি আপোনাৰ ওপৰত
পুত্ৰকন্যাৰ পীড়াও বৃদ্ধি হ'ব পাৰে, যাৰ বাবে আপোনাৰ অৰ্থক্ষয়ৰ যোগো আছে। দিনটো ভালেই, দাম্পত্য সুখত সুখী হ'ব পাৰিব। আপোনাৰ আজিৰ শুভ ৰং ৰঙা আৰু শুভ সংখ্যা 7 আৰু গেৰুৱা ৰং আৰু 2 সংখ্যা অশুভ। ধনুৰাশি, স্বাস্থ্য আপোনাৰ ভাল থাকিব, উন্নতি অব্যাহত থাকিব। কৰ্মক্ষেত্ৰতো আপোনাৰ মনোবল বাঢ়িব, কিন্তু কৰ্মৰ পৰিৱেশত বিভিন্ন পীড়া আৰু শৃংখলাহীনতাই সফলতাত সামান্য বিধি পতালি দিব পাৰে। সেয়ে আপোনাৰ অধিক শাৰীৰিক আৰু মানসিক পৰিশ্ৰম হোৱা দেখা পোৱা যায়, কিন্তু আপোনাৰ কৰ্মোদ্যম আৰু যোগ্যতাৰ বাবে সফলতা লাভৰ লগতে জ্যেষ্ঠ ব্যক্তিৰ পৰাও প্ৰীতি সন্মান লাভ কৰি সুখী হ'ব পাৰিব। পৰিৱেশত আপোনাৰ বন্ধু বাঢ়িব, আৰ্থিক উন্নতিটো আনন্দ থাকিব, কৰ্মৰ পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণত থাকিব। ছাত্ৰ ছাত্ৰীসকলে আশা কৰা কোনো সংবাদ লাভত সুখী হ'ব পাৰিব, শিক্ষা গ্ৰহণৰ প্ৰতি আগ্ৰহো বাঢ়িব। সাহিত্য সংস্কৃতিৰ কোনো নতুন সংযোগতো আনন্দ লাভৰ লগতে আশাও লাভ কৰিব। কোনো বিশেষ সংবাদ লাভৰ বাবে উদ্বেগো বৃদ্ধি হ'ব পাৰে। প্ৰেমত সংযোগ আদিত আশা পূৰণ হ'ব, কিন্তু পৰিৱেশ গতানুগতিক, সাময়িক বিচ্ছেদৰ দুখ থাকিব। আপোনাৰ স্থান মান আদি সকলো শুভ বা বতুত থাকিব, কিন্তু আত্মীয়ৰ বিৰোধিতাই আপোনাক সামান্য দুখ দিব পাৰে। বাঞ্ছিত দিনটোৰ বাবে বেছি অপেক্ষা কৰিব নালাগিব। গৃহত আজি আপোনাৰ ধৰ্মীয় কৰ্ম আৰু আধ্যাত্মিক ক্ষেত্ৰৰ প্ৰতি আগ্ৰহ বৃদ্ধি হোৱা দেখা যায়। পৰিৱেশত আপোনাৰ ব্যস্ততা থাকিব, কিন্তু সুখো থাকিব। পুত্ৰকন্যাৰ সহযোগতো আনন্দ লাভ কৰিব পাৰিব। দাম্পত্য সুখ অব্যাহত থাকিব। আজি শুভ ৰং গেৰুৱা আৰু শুভ সংখ্যা 2 আৰু কমলা ৰং আৰু 1 সংখ্যা অশুভ। মকৰ ৰাশি, স্বাস্থ্যৰ ক্ৰমোন্নতিয়ে কৰ্মৰ পৰিৱেশত আপোনাৰ আগ্ৰহ আৰু উদ্যমো বৃদ্ধি কৰিব, কিন্তু পৰিৱেশত স্বাস্থ্যত হ'ব পৰা যিকোনো ধৰণৰ আঘাতত যাতে অৰ্থক্ষয় কৰিব লগা নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক। আজি কৰ্মক্ষেত্ৰত আপোনাৰ শাৰীৰিক পৰিশ্ৰম বাঢ়িব আৰু বিভিন্ন বিষয়ত অধিক ৰিস্ক ল'ব লগাও হ'ব পাৰে। অভাৱত আপোনাৰ মনত ভয়ো বৃদ্ধি হ'ব পাৰে, কিন্তু সকলো শুভ ভাৱ অটুত থাকিব। আজি আপোনাৰ ভ্ৰমণৰ যোগো আছে। সাহিত্য সংস্কৃতি আদিত আজি আপোনাৰ বুৎপত্তিও প্ৰকাশ পাব আৰু প্ৰশংসিত হোৱাৰ যোগো দেখা যায়। প্ৰেমত উল্লেখযোগ্য পৰিৱৰ্তন নহ'লেও সুখ আনন্দ অব্যাহত থাকিব। সংযোগ সংবাদ আদি লাভত আশা পূৰণ হ'ব, কিন্তু বাঞ্ছিত দিনটোৰ বাবে কিছু অপেক্ষাৰ প্ৰয়োজন আছে। নতুন প্ৰণয়তো মকৰ ৰাশিৰ জাতকৰ শুভফল অধিক থাকিব। গৃহত আজি আপুনি জুই আদিৰ পৰা অধিক সাৱধানতা গ্ৰহণ কৰিব লাগিব। বিভিন্ন দিশৰ পৰা অৰ্থাগম অব্যাহত থাকিব যদিও আপোনাৰ সমস্যা যথেষ্ট হোৱা দেখা নাযায়। আজি ধৰ্মীয় কৰ্ম আৰু আধ্যাত্মিকভাৱে আপোনাক ব্যস্ত ৰখা দেখা যায়। কোনো দ্ৰব্য ক্ৰয় কৰি আশা পূৰণ কৰিব পাৰিব। পুত্ৰকন্যাৰ সহযোগতো সুখ বৃদ্ধি হ'ব। দিনটো উন্নত। আপোনাৰ আজিৰ শুভ ৰং বগা আৰু শুভ সংখ্যা 2 আৰু গেৰুৱা ৰং আৰু 3 সংখ্যা অশুভ। কুম্ভ ৰাশি, স্বাস্থ্যত পুৰণা ৰোগৰ সামান্য অশান্তি অনুভৱ হ'লেও আপোনাক দুৰ্বল কৰিব নোৱাৰিব, কিন্তু কৰ্মৰ পৰিৱেশত আপুনি বিভিন্ন অসুবিধা ভোগ কৰিব লগা হ'ব পাৰে। পৰিৱেশত আপোনাৰ শাৰীৰিক পৰিশ্ৰমৰ লগতে মানসিক পৰিশ্ৰমো বাঢ়িব। অকস্মাত পোৱা কোনো সংবাদেও আপোনাৰ মনত দুখ আৰু চিন্তা বৃদ্ধি কৰিব পাৰে। আজি আৰ্থিক সংবাদ প্ৰাপ্তিৰ বাবে আপোনাৰ উদ্বেগ বৃদ্ধি হ'ব, হ'লেও কৰ্মৰ পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণতে থাকিব। প্ৰেমত আজি আপুনি বিয়োজনৰ সংগপ্ৰাপ্তিৰ যোগ আছে। প্ৰিয় ব্যক্তিৰ আগমনৰ শুভ সংবাদেও আপোনাক আনন্দ দিব, কিন্তু আত্মীয়ৰ বিৰোধিতাইহে আপোনাক দুখ দিব পাৰে। আজি আপোনাৰ প্ৰিয় ব্যক্তিক কোনো কাৰণত আপোনাৰ সহযোগিতাৰো প্ৰয়োজন হ'ব পাৰে। দিনটো মিশ্ৰ ফলদায়ক হ'ব। গৃহত বিভিন্ন উৎসৰ পৰা অৰ্থাগম অব্যাহত থাকিব। অধিক অৰ্থ ক্ষয় হ'লেও কোনো দ্ৰব্য ক্ৰয় কৰি বাঞ্ছা পূৰণ কৰিব পাৰিব। দূৰৰ কোনো আত্মীয়ৰ আগমনৰ সংবাদো লাভ কৰিব। যিকোনো ক্ষেত্ৰতে পুত্ৰকন্যাৰ সহযোগেও আপোনাক সুখ দিব। দিনটো ভালেই। আপোনাৰ আজিৰ শুভ ৰং হালধীয়া আৰু শুভ সংখ্যা 5 আৰু গেৰুৱা ৰং আৰু 3 সংখ্যা অশুভ।
মিনি ৰাখি স্বাস্থ্যত পুৰণা ৰোগৰ সামান্য অশান্তি অনুভৱ হলেও আপোনাৰ দুৰ্বলতা নাথাকিব। কৰ্মক্ষেত্ৰত থকা আপোনাৰ কৰ্মস্পৃহা, উদ্যম আৰু যোগ্যতাৰ বাবে আজি আপুনি বিভিন্ন ব্যক্তিৰ পৰা প্ৰশংসা লাভ কৰিব আৰু উচ্চ বিষয়ৰ পৰা প্ৰীতি সন্মান লাভ কৰাৰ লগতে পদোন্নতি আদিৰ প্ৰতিশ্ৰুতিও লাভ কৰিব পাৰিব। সৌভাগ্য বৃদ্ধিটো সুখ থাকিব, পৰিৱেশত সফলতা লাভত আনন্দ থাকিব। প্ৰেমত উল্লেখযোগ্য পৰিৱৰ্তন নহ'লেও গতানুগতিকতা হ্ৰাস নাপায়, সুখ আনন্দ অব্যাহত থাকিব। আত্মীয়ৰ সহযোগতো সুখী হ'ব পাৰিব, প্ৰিয় ব্যক্তিৰ সংগলাভৰ যোগো আছে। কিন্তু পৰিৱেশত আজি আপোনাক অৰ্থচিন্তাই আমনি কৰা দেখা যায়, হ'লেও পৰিৱেশত সুখ আৰু আনন্দ অব্যাহত থাকিব। গৃহত বিভিন্ন উৎসৰ পৰা অৰ্থাগম অব্যাহত থাকিব, কোনো দ্ৰব্য ক্ৰয়ত অধিক অৰ্থ ব্যয় হ'লেও সুখো থাকিব। আৰ্থিক ক্ষেত্ৰত আজি আপুনি কোনো বন্ধুক প্ৰতিশ্ৰুতি দিব লগাও হ'ব পাৰে, কোনো উৰাবাতৰিত বিশ্বাস কৰিলে অভাৱত আপোনাৰ মনত অশান্তি বাঢ়িব পাৰে, কিন্তু পাৰিবাৰিক পৰিৱেশ উন্নত, সুখ আনন্দ অব্যাহত থাকিব। আপোনাৰ আজিৰ শুভ ৰং গেৰুৱা আৰু শুভ সংখ্যা 3 আৰু ক'লা ৰং আৰু 2 সংখ্যা অশুভ। শেষত আপোনালোকক জনাওঁ যে আমাৰ নৱগ্ৰহ চেণ্টাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু কাষত থকা নটিফিকেশ্যন বেলটো টিপি অল বুটামটো ছিলেক্ট কৰি ৰাখক, যাতে আমাৰ বিভিন্ন ভিডিঅ'সমূহ আপোনাৰ সহজতে উপলব্ধ হয় আৰু ভিডিঅ'টো লাইক কৰি পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈ উন্নত পৰ্যায়ত দিবলৈ আমাক অনুপ্ৰাণিত কৰক। লগতে ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰক। আপোনাৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু মংগলময় হোৱাৰ কামনা কৰিলোঁ। আজিলৈ 12 ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায় লৈছোঁ।